নিশ্চয়কৈ ভাগৱত পাঠ আৰু ব্যাখ্যাৰ জৰিয়তে এতিয়া সমগ্ৰ অসমবাসীৰে চিনাকি হৈ পৰিছে প্ৰিয়দৰ্শন ডেকা, বয়স 13 বছৰ আৰু সপ্তমমান শ্ৰেণীত পঢ়ি আছে। আৰু ইমান সুন্দৰভাৱে তেওঁ ভাগৱত পাঠ কৰে, ব্যাখ্যা কৰে, তাক শুনি আচলতে পৰম সন্তোষ লাভ কৰে ভক্তগণে। আৰু মোৰ সৈতে আছে প্ৰিয়দৰ্শন ডেকা। তেওঁ আজি গহপুৰৰ বালিজান যি গুৱাধৰা বৰনামঘৰ আছে তাত ভাগৱত পাঠ আৰু ব্যাখ্যা অনুষ্ঠানৰ বাবে আহিছে। আমি পোনে পোনে প্ৰিয়দৰ্শন ডেকাৰ ওচৰলৈ আহিছোঁ। প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ। কৃষ্ণ, আজি কি কাৰ্যসূচীলৈ অহা হ'ল? কৃষ্ণ, ওম তৎসত, জয় গুৰু শংকৰ সৰ্বগুণাকৰ, জাকাৰী নাহেকে পাম তোহারে চরণক রেণু শতকতে, বারেক কুরুহু প্রণাম, বারেক কুরুহু প্রণাম। জয় জয়তে গোটেই অসমবাসী রাইজকে মই মোৰ ফালৰ পৰা সেৱা নিবেদন কৰিছো। লগতে আজি আমাৰ সবৰে সৌভাগ্য যে আজি আমি সবে বালিজান নামঘৰ গুৱাধৰা বৰনামঘৰলৈ আহিছিলোঁ, আমি নিমন্ত্ৰণ হোৱা জনাইছে। সেয়েহে আমি খুবেই সৌভাগ্যৱান আজি আমাৰ সবৰো ভকত দৰ্শন হৈছে, ভগৱন্তৰ গুণানুকীৰ্তন কৰিবলৈ আহিছোঁ। আপুনি ইমান কম বয়সতে, আপোনাৰ 13 বছৰ বয়স হৈছে, ইমানখিনি আয়ত্ত কেনেকৈ কৰিছে, কি ক'ব এই সম্পৰ্কে? আচলতে মই তৃতীয়মান শ্ৰেণীৰ পৰাই ভকতৰ নিমন্ত্ৰণ ৰক্ষা কৰিছোঁ ভাগৱতৰ। সেয়েহে ক'বলৈ গ'লে মোৰ গুৰুৱে মোক শিকাইছে, লগতে ময়ো আগ্ৰহ প্ৰকাশ কৰিছোঁ যে মোৰ শিকিব মন গৈছে বা জানিবলৈ মন গৈছে। সেয়েহে মোৰ আগ্ৰহ প্ৰকাশ কৰিলোঁ কাৰণে এতিয়া ভগৱন্তে ইমানখিনি আমাক সবক পোৱাইছেহি। অসমৰ বিভিন্ন প্ৰান্তত আপুনি ভাগৱত পাঠৰ লগতে ব্যাখ্যা অনুষ্ঠান কৰে, যেতিয়া ৰাইজৰ মাজলৈ যায় কেনেকুৱা সঁহাৰি লাভ কৰে ৰাইজৰ পৰা? নাই, আমি সবে আজি যিভাগ অনুষ্ঠানত আহিছোঁ সঁচাকৈয়ে ভকতৰ বহুত মৰম। আমি সবে ইমান সব ভবা নাছিলোঁ, আৰু বেলেগ অনুষ্ঠানলৈ গ'লেও ভকতসকলে যিমান মৰম চেনেহ সন্মান কৰে আমি সবে ইমানো নাভাবোঁ যে ইমানখিনি এনেকৈ ভকতে কৰিব, কিন্তু তাতোতকৈ অধিক মৰম চেনেহ সন্মান আমাৰ ভকতসকলে আমাক সবক প্ৰদান কৰে। সেয়েহে আমি সবে যিমান অনুষ্ঠানলৈ গৈছোঁ এই নিউজ 18ৰ মাধ্যমেৰে গোটেই মই ৰাইজকে মই ধন্যবাদ দিছোঁ। আপুনি কোন শ্ৰেণীত পঢ়ি আছে আৰু কোন বিদ্যালয়ত পঢ়ি আছে? হয়, মই এতিয়া মুক্তি যুঁজাৰু লাল সিং ডেকা জাতীয় বিদ্যালয় মোৰ স্কুলখনৰ নাম, লগতে আমি সবে সপ্তম শ্ৰেণীত পঢ়ি আছোঁ। যিহেতু আপোনাৰ ইউটিউব চেনেল আছে, ফেচবুক চেনেল আছে, তাতো আপুনি নিজৰ যিখিনি ভাগৱত পাঠৰ অনুষ্ঠান সেইসমূহ আপলোড কৰে, গতিকে আপুনি ইউটিউবতো সক্ৰিয় হৈ থাকে নিশ্চয়? হয় হয়, ইউটিউবত আছে, মোৰ ইউটিউব প্ৰিয়দৰ্শন ডেকা অফিচিয়েল বুলি আছে, আমাৰ ৰাইজে যদি চায় বা আগ্ৰহ প্ৰকাশ কৰে চাব পাৰিব। অনাগত দিনত আপুনি কেনেদৰে আধ্যাত্মিক চৰ্চা কৰি যাব? আচলতে মই ভাবোঁ বা মোৰ মতে মই এই ধৰ্ম মই বাহিৰলৈও নিব বিচাৰিছোঁ। মই যদি আমাৰ সহায় কৰে, সকলোৰ পৰা যদি সঁহাৰি পাওঁ, তেনেহ'লে এই ধৰ্ম মই বাহিৰা দেশলৈ নিবলৈ চেষ্টা কৰিম। লগতে আৰু বহু মই কিহৰ কাৰণে কৰোঁ, মোৰ উদ্দেশ্যটো হৈছে মোৰ শিশুসকল, নৱপ্ৰজন্মসকল, যাতে এই অনুষ্ঠানটোৰ পৰা যেন আৰু শিশু আহে, আৰু শিশু যাতে এই ধৰ্ম মাৰ্গলৈ আহে, সেইকাৰণে আমি সবে অনুষ্ঠান কৰোঁ। এফাকি যদি আপোনাৰ পৰা শুনিব পাৰোঁ আমাৰ নিউজ 18ৰ দৰ্শকসকলৰ বাবে কিবা এফাকি? বাৰু কৃষ্ণ, আমি সবে প্ৰথম স্কন্ধৰ প্ৰথম পদ ফাকিকে অকণমান কীৰ্তন কৰি দিছোঁ। কৃষ্ণ হে ৰাম জয় জয় কৃষ্ণ কৃপা ময় মহে জাৰ আজ্ঞা শিৰে বহে ব্ৰহ্মা হৰি হৰ
হে রাম মৎস্য কুর্ম আদি অংশ অবতার যার ঈশ্বর কৃষ্ণ কুতি কুতি নমস্কার। ধন্যবাদ জানাইছো আৰু আগুৱাই যাওক আপুনি। আৰু এনেদৰে আজি আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিলোঁ যে প্ৰিয়দৰ্শন ডেকা মাত্ৰ 13 বছৰ বয়সতে সপ্তম শ্ৰেণীত পঢ়ি আছে। আচলতে আধ্যাত্মিক দিশত বহুখিনি তেওঁ আগুৱাই যাবলৈ সক্ষম হৈছে আৰু তেওঁ বহু সপোন আছে। আৰু আমি এনেদৰে প্ৰিয়দৰ্শন ডেকাৰ লগত কথা পাতিবলৈ চেষ্টা কৰিলোঁ। কেতি খিয়ালে